নমস্কাৰ মই পৰখ ভটকৰ আৰু স্বাগতম জনাইছো আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নামজাৰ নিশাৰ কথা কমল আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল পৃথিৱীৰ বহুতো দেশত এটা বা দুটা ভাষা আছে যিবোৰ মুখ্যতঃ সেই দেশবোৰৰ মানুহে কয় অৱশ্যে বিশ্বজুৰি কেইখনমান দেশ আছে যিয়ে একাধিক ভাষা ব্যৱহাৰ কৰে এই ভাষিকভাৱে বিবিধ ৰাষ্ট্ৰবোৰ বহু সংস্কৃতিবাদ আৰু বিশ্বায়নৰ ফলত আহিছে যাৰ ফলত কিছুমান দেশত মুঠ 800ৰো অধিক ভাষা কোৱা হয় আজিৰ খণ্ডটোত সৰ্বাধিক ভাষা কোৱা শীৰ্ষ 10খন দেশ অন্বেষণ কৰোৱা হওক কথিত ভাষাৰ ক্ষেত্ৰত প্ৰথমে যিখন দেশ আহে সেইখন হৈছে পাপুৱা নিউ গিনি পৃথিৱীৰ আটাইতকৈ কথিত ভাষা থকা দেশখন আনুষ্ঠানিকভাৱে পাপুৱা নিউ গিনি পাপুৱা নিউ গিনিৰ দেশত 840টা ভাষা কোৱা হয় দক্ষিণ পশ্চিম প্ৰশান্ত মহাসাগৰৰ এই দ্বীপটোৰ জনসংখ্যা মাত্ৰ 8 নিযুত হ'ব পাৰে কিন্তু ইয়াৰ ভাষাৰ সংখ্যা সমগ্ৰ ইউৰোপত কোৱা ভাষাৰ দুগুণতকৈ অধিক হয় 2 নম্বৰত আহে ইণ্ডোনেছিয়া ইণ্ডোনেছিয়ান হৈছে বিশ্বৰ আটাইতকৈ জনপ্ৰিয় ভাষাবোৰৰ ভিতৰত এটা অৱশ্যে এই দেশত ইয়াৰ অসামৰিক লোকসকলে ব্যৱহাৰ কৰা আন 706টা কথিত ভাষা আছে প্ৰকৃততে ইণ্ডোনেছিয়াত 707টা পৃথক ভাষা আছে যাৰ বেছিভাগেই থলুৱা 3 নম্বৰত আহে নাইজেৰিয়া পৃথিৱীত অগণন সংখ্যক আফ্ৰিকান ভাষা আছে বিশেষকৈ নাইজেৰিয়াত সামগ্ৰিকভাৱে 527টা ভাষা আছে চৰকাৰী ভাষা যদিও ইংৰাজী কিন্তু ইগবো হৈছে দেশখনত ব্যৱহৃত আন এটা জনপ্ৰিয় ভাষা যাক 20 নিযুতৰো অধিক লোকে কয় বা ব্যৱহাৰ কৰে চাৰি নম্বৰত অহা দেশখন আমাৰ নিজৰ ভাৰত হয় ভাৰতীয় ভাষা হৈছে প্ৰকৃততে 22টা পৃথক চৰকাৰী ভাষা ইয়াৰ ভিতৰত আছে বাংলা হিন্দী মৈথিলী নেপালী সংস্কৃত তামিল উৰ্দু অসমীয়া ডগৰী কানাড়া গুজৰাটী বড়ো মণিপুৰী উৰিয়া মাৰাঠী চান্তালী তেলেগু পাঞ্জাৱী সিন্ধি মালায়ালম কংকণী আৰু কাশ্মীৰী অৱশ্যে মুঠতে ভাৰতৰ 453টা ভাষা আছে ইয়াৰ পিছত আহে আমেৰিকা যুক্তৰাষ্ট্ৰ আপুনি জানি আচৰিত হ'ব যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰকৃততে কোনো চৰকাৰী ভাষা নাই যদিও বহুতে ধাৰণা কৰে যে ইংৰাজী হৈছে এই ৰাষ্ট্ৰৰ চৰকাৰী ভাষা ই প্ৰকৃততে কোৱা 430টা ভাষাৰ ভিতৰত মাত্ৰ এটা হয় স্পেনিছ সেই তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে চীনা ফৰাচী আৰু টাগালুক হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত ব্যৱহৃত কিছুমান সাধাৰণ ভাষা ইয়াৰ পিছত আহে চাইনা চীন সৰ্বাধিক ভাষা থকা দেশবোৰৰ তালিকাত 6 নম্বৰত আহে ষ্টেণ্ডাৰ্ড চাইনিজ হৈছে চীনৰ মূল ভূখণ্ডৰ চৰকাৰী ভাষা আৰু আন এটা ভাষা যাৰ চৰকাৰী মৰ্যাদা আছে সেয়া হৈছে কেণ্টনিজ অৱশ্যে মুঠতে চীনত 301টা ভাষা কোৱা হয় ইয়াৰ পিছত আহে মেক্সিকো যদিও স্পেনিছ হৈছে মেক্সিকোৰ আটাইতকৈ বিস্তৃত ভাষা দেশজুৰি সম্পূৰ্ণ সংখ্যক 290টা ভাষা আছে দৰাচলতে মেক্সিকো চৰকাৰে 68টা ৰাষ্ট্ৰীয় ভাষাক স্বীকৃতি দিয়ে যাৰ ভিতৰত 63টা থলুৱা হয় কথিত ভাষাৰ ক্ষেত্ৰত 8 নম্বৰত অহা দেশখন হৈছে কেমেৰুন কেমেৰুনত 280টা ভাষা আছে কিছুমানে আনকি এইটোও কয় যে দেশখনত প্ৰকৃততে 600ৰো অধিক ভাষা আছে ফৰাচী আৰু ইংৰাজী চৰকাৰী ভাষা অৱশ্যে অন্যান্য ভাষাই দেশৰ ভাষিক বৈচিত্ৰ গঠন কৰে যাৰ ভিতৰত আছে বাফিয়া বাফুট আৰু বকোকো 9 নম্বৰত আহে অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াৰো কোনো চৰকাৰী ভাষা নাই অৱশ্যে ইংৰাজীক প্ৰকৃত ৰাষ্ট্ৰীয় ভাষা বুলি গণ্য কৰা হয় সামূহিকভাৱে অষ্ট্ৰেলিয়াত 260টা কথিত ভাষা আছে যাৰ ভিতৰত মেণ্ডেৰিন হৈছে আটাইতকৈ ডাঙৰ অ ইংৰাজী উপভাষা অষ্ট্ৰেলিয়াত কোৱা অন্যান্য ভাষাবোৰৰ ভিতৰত আছে পাঞ্জাৱী ফিলিপিনো টাগালুক আৰু আৰবী আৰু আজি শেষত কওঁ ব্ৰাজিল ব্ৰাজিল সৰ্বাধিক ভাষা কোৱা দেশবোৰৰ তালিকাত অন্তিম স্থান অৰ্থাৎ 10 নম্বৰত আহে পৰ্তুগীজ হৈছে চৰকাৰী আৰু ৰাষ্ট্ৰীয় ভাষা অৱশ্যে ইয়াৰ বাহিৰে আন কেইবাটাও ভাষা ব্যৱহাৰ কৰা হয় দৰাচলতে মুঠ 228টা ভাষা দেশখনৰ সংখ্যালঘু ভাষাবোৰৰ ভিতৰত আছে থলুৱা ভাষা যেনে নিংগাটো ইটালিয়ান জাৰ্মান
আৰু জাপানিজ এই কথাৰে আজিৰ এই প্ৰসংগ সামৰিছো আশা কৰো খণ্ডটো আপোনালোকে আদৰি ল'ব লগতে আপোনালোকৰ মতামত আগবঢ়াবৰ চেনেলটো নিশ্চয়কৈ সাবস্ক্রাইব আৰু ফলো কৰিব কাইলৈ পুনৰ লগ পাম এক নতুন আৰু আকৰ্ষণীয় বিষয়ৰ সৈতে ভগৱানে আপোনালোক সকলোৰে মংগল কৰক আজিলৈ আহোঁ শুভৰাত্ৰি ধন্যবাদ